বন্ধুসকল, আপোনালোক সকলোকে স্বাগতম জানাইছোঁ মোৰ নতুন এটি ভিডিঅ'লৈ। বহুত দিন হৈ গ'ল ভিডিঅ' দিয়া নাই, মোৰ চব ভিডিঅ' এনেকুৱাই হয় বহুত দিন হৈ গ'ল বুলিয়ে ক'ব লাগে, কাৰণ মোৰ ভিডিঅ'বোৰে তেনেকৈ আহিছে বহুত দিনৰ মূৰত মূৰত, মানে সময় পোৱা নাযায় একদম ভিডিঅ' বনাবলৈ। আজিও মানে ভিডিঅ' বনোৱাৰ কোনো কথা নাছিলে, কিন্তু ভাবিলোঁ যিহেতু মেমৰিবোৰ মানে সাঁচি ৰাখিলে পিছত ভাল লাগে চাই, সেইকাৰণে ভিডিঅ'টো আৰম্ভ কৰোঁ বুলি। একদম সৰু ভিডিঅ' হ'ব, বৰ বিশেষ একো নাই। আজি হৈছে মিষ্টাৰ শইকীয়া মানে হাজবেণ্ড, তেখেতৰ বাৰ্থডে। বাৰ্থডে বুলি অকণমান সৰুকৈ আৰু মই ছাৰপ্ৰাইজ এটা প্লেনিং কৰিছোঁ, মানে কি মোৰো গা ভাল নাই, যোৱাকালি দাঁত কৰালোঁ ভৰাই মেলি, আজি আগবেলাটো পূৰা কথা ক'ব পৰা নাছিলোঁ, কালিও ইমান কথা কোৱা নাই, মানে ব্লিডিং হ'ব বুলি আৰু। বাকী এতিয়া অলপ ভাল পাইছোঁ, বিষ চিষ কমিলে, গতিকে ওলাই যাব পৰা নাই, তেনেকুৱা একো ছাৰপ্ৰাইজ নহয়, জাষ্ট কেক এটা অনলাইন অৰ্ডাৰ দিলোঁ। অৰ্ডাৰ দি মেলি মই যিহেতু ৰুমত আছোঁ, অকণমান ওলাই মেলি আছোঁ আৰু, তেখেত ডিউটি গ'ল, এতিয়া আহি পাবহে 6:30 মানত। এতিয়া মই ভিডিঅ' কৰি আছোঁ, 6:00 বাজিয়ে গ'ল, আৰু কেকটো আনিলোঁ, আনি সেইফালে আৰু, বেলেগটো মানে জেগা নাই তেনেকৈ, বিছনাতে সজাই মেলি ৰাখিছোঁ, আৰু একো বেলুন চেলুন লগোৱা নাই কাৰণ মোৰ কণ্ডিশ্যন বেয়া, বেলুন ফুলাবও নোৱাৰোঁ, গতিকে কিন্তু তেখেতে একো গম নাপায় যে মই কেক আনিম বা কিবা বুলি। অহাৰ পিছত কি হয় সেইটো আপোনালোকক দেখুৱাম। বাৰ্থডে বুলি সৰুকৈ গিফ্ট এটা দিলোঁ, গিফ্টটো মই শুকুৰবাৰে দিলোঁ, কাৰণ শনিবাৰে মই দিব শনিবাৰেই দিলোঁ, কাৰণ মই গম পাইছোঁ দেওবাৰেতো মোৰ দাঁত ফৰা, মই ওলাই যাব নোৱাৰোঁ, সোমবাৰেও বা কি চিটুৱেশ্যন হয়, বিষ চিষ যদি বেছি হয়, সেইকাৰণে আগতীয়াকৈ গিফ্ট চিফ্ট দি আজৰি। কিন্তু যিহেতু এতিয়া অলপ ভাল পাইছোঁ, ভাবিলোঁ কেক এটা অৰ্ডাৰ দি আনো বুলি, আনি ইয়াতে আৰু ধুনীয়াকৈ ৰাখিছোঁ সজাই কৰি। বাকী মই যে মেখেলা চাদৰযোৰ পিন্ধিছোঁ, ভাবিলোঁ আপোনালোকক দেখুৱাওঁ। মেখেলা চাদৰযোৰ মোৰ লগৰ দীপশিখা, তাই বৈছিলে, বওঁতে দুযোৰ বৈছিলে, এযোৰ তাইলৈ আৰু এযোৰ মোলৈ, আজি ফাৰ্ষ্ট টাইম মই পিন্ধিছোঁ। থেংক ইউ দীপশিখা, ধুনীয়া লাগিছে তোক, মই ভিডিঅ' কল কৰি তাইক মই আগতে দেখুৱালোঁ বাৰু, তথাপিও ভিডিঅ'ত আকৌ ক'লোঁ ভাল লাগিছে কাপোৰযোৰ, এনেকুৱা গ্ৰীণ কালাৰ বোৱা, মানে আচলটো একদম চিম্পল হয় এনেকুৱা, আৰু মাজতো এনেকৈ সৰু সৰু বুটা আছে, সেয়া আৰু, এনেকৈ সৰু সৰু বুটা আছে, বৰ বিশেষ মানে একো নহয়, চিম্পল। পিন্ধি মেলি অলপ ওলাই মেলি আছোঁ, এতিয়া আহি পাবৰ হৈছেই, আপোনালোকক দেখুৱাম চাই। আমি এইটো
Birthday gift মই কি দিলু তোমাক দেখুৱাই দিয়া কোনি নাই আৰু হৰুকে এইফালে দাঁত ভালো এইটো চাইডে দি এনেকে খাব লাগে